নমস্কাৰ প্ৰথমতে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ৰেচিপি ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি থাল পিঠাৰ এটা ৰেচিপি লৈ আহিছোঁ। আশা ৰাখিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব আৰু এনে ধৰণৰ থাল পিঠা বনাই খালে খুবেই ভাল লাগে আৰু ইয়াৰ টেষ্টটো অন্য পিঠাৰ তুলনাত অলপ সুকীয়া। সেয়ে আজি বনাইছিলোঁ আৰু ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিওঁ। যিসকলে এতিয়ালৈকে এনেধৰণে বনাই খোৱা নাই এনেধৰণে বনাই ইয়াৰ জুতি ল'ব পাৰিব আৰু খুবেই টেষ্টি হয়, লগতে হেল্ডিও হয়। সেয়ে আপোনালোকৰ লগত ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। আশা ৰাখিছোঁ ভাল পাব আৰু যদি ভাল পায় ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে বলক আৰু কথা নাপাতি যাওঁ ৰেচিপিটোৰ মাজলৈ। এয়া প্ৰথমতে মই পিঠাগুড়ি লৈছোঁ। আপোনালোকে পিঠাগুড়ি যিটো বজাৰত কিনিবলৈ পায় তেনেকুৱা ধৰণৰ ল'ব পাৰে, নহ'লে ঘৰত বনায়ো খুন্দি ল'ব পাৰে। এয়া ভাত খোৱা চাউলৰ পিঠাগুড়ি মই চাহ খোৱা কাপৰে জুখিলে 2 কাপ হ'ব, 2 কাপ লৈছোঁ। লগতে ইয়াতে দিছোঁ মই 2 চামুচ ডাঙৰ চামুচেৰে চেনি দিছোঁ আৰু এয়া আধা চামুচতকৈ কম দিছোঁ বেকিং পাউডাৰ। এই পিঠাবিধ আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী চেনিয়েও বনাব পাৰে, লগতে নিমখীয়াকৈও বনাব পাৰে। লগতে ইয়াতে মই মিঠাটো বেলেঞ্চৰ বাবে এচুকুন নিমখ দিলোঁ আৰু আপোনালোকে অকল গুড় দিও বনাব পাৰে, নহ'লে অকল চেনি দিও বনাব পাৰে, নহ'লে অকল নিমখ দিও বনাব পাৰে। ইয়াতে মই অকণমান গুড় দি দিছোঁ, কালাৰটো অকণমান ধুনীয়া হ'ব দেখিবলৈ, তাৰ বাবে অকণমান গুড় এনে হাতেৰে মোহাৰি ইয়াতে দি দিছোঁ আৰু খুবেই টেষ্টি হয়। আপোনালোকে এবাৰ বনাই খালে ইয়াৰ টেষ্টটো ল'ব পাৰিব, বুজিব পাৰিব। এইখিনি এনেদৰে মিলাই ল'লোঁ প্ৰথমতে আৰু এতিয়া মই দিছোঁ গাখীৰ। ইয়াতে আপোনালোকে যিকোনো ধৰণৰ গাখীৰ দিব পাৰে, ইয়াৰে ফুল ক্ৰীম দুধ ল'ব পাৰে। মই লৈছোঁ গৰু গাখীৰ 1 কাপ লৈছোঁ। গৰু গাখীৰ 1 কাপ দিলোঁ, লগতে আধা কাপ পানী দিছোঁ। পানী প্ৰয়োজন অনুসৰি কমকৈ মিলাই যাম। আপোনালোকৰ ওচৰত যদি গাখীৰ নাথাকে তেতিয়াহ'লে অকল পানীও বনাব পাৰে আৰু গাখীৰটো দিলে টেষ্টটো ভাল হয়। সেইবাবে মই গাখীৰ আৰু পানী দুয়োবিধ মিলাই এই পিঠাটো এনেধৰণে বনাইছোঁ আৰু এয়া চাওক, ইয়াতে আৰু অকণমান পানীৰ প্ৰয়োজন হ'ব, অকণমান লিকুইড টাইপৰ হ'ব লাগিব। ইয়াত কেনেকুৱা ধৰণৰ কনচিষ্টেঞ্চিটো হ'ব লাগিব মই আপোনালোকক দেখাম, ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই যাব। এইখিনি ভালদৰে মিলাই লৈছোঁ যাতে গোটেইখিনি সামগ্ৰী আমাৰ ভালদৰে মিলি যায়। এয়া খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে যদি এতিয়ালৈকে এনেধৰণে বনোৱা নাই, এবাৰ বনাই খাই চাব বুলি আশা ৰাখিলোঁ। আৰু এয়া চাওক, চামুচখনে মই দেখাইছিলোঁ যে আপোনালোকক এনেকুৱা ধৰণৰ হ'লেই হ'ব আৰু অকণমান পানী মই দি দিছোঁ আৰু পানীখিনি দি এতিয়া এইখিনি ভালদৰে মিহলাই ল'ম আৰু এয়া চাওক এনেকুৱা ধৰণৰ হ'ব লাগিব, একেবাৰে ওপৰৰ পৰা পেলাই দিলে পৰি যোৱাকৈ। আৰু এইখিনি পুনৰ এবাৰ ভালদৰে মিলাই লৈছোঁ। এয়া চাওক, এইখিনি এনেকুৱা ধৰণৰ হ'লেও হৈ গ'ল। এতিয়া মই এইখিনি ওচৰৰ পৰা দেখাইছোঁ, এনেকুৱা কৰি ল'ব আপোনালোকে। এইখিনি মই এতিয়া ৰাখি দিম, মোৰ এইখিনি হৈ গ'ল। আজি এই পিঠাটো মই কেৰাহীতে বনাম। ইয়াৰ বাবে মই এখন কেৰাহী লৈছোঁ, ইয়াতে এমগ পানী দিছোঁ। এয়া চাওক, পানীটো বহুত বেছি নিদিব, পানী দিয়াৰ জোখ এটা আছে, মই আপোনালোকক বুজাই দিম। এয়া চাওক, থালখনত জাষ্ট পানীখিনি টাচ কৰি থাকিলেই হ'ল। বেছি যদি পানী দিওঁ ছাইডেদি আহি পিঠাটো ওপৰত উঠি যাব, তাৰ বাবে এইটো খুব এটা মন কৰিবলগীয়া কথা। আৰু এতিয়া যিটো মই বেটাৰ বনাই লৈছিলোঁ থালখনত ইয়াতে দি দিছোঁ। দেখিছেনে, গোটেইখিনি একেলগতে দি দিম মই, এটাই হ'ব এনেকৈ ডাঙৰকৈ। এতিয়া গোটেইখিনি ইয়াতে দি দিছোঁ আৰু পানীখিনি কথাটো আপোনালোকে মনত ৰাখিব, পানীখিনি একেবাৰে তলত মানে থালখনত লাগি থাকিলেই হ'ল। অলপ বেছি হ'লে ওপৰলৈ উঠি আহি পিঠাটো বেয়া কৰি পেলাব। এতিয়া ঢাকন লগাই দিলোঁ, দেখিছেনে, আৰু জুইটো মই একেবাৰে মিডিয়াম কৰি দিছোঁ। প্ৰায় 20 মিনিট সময় লাগি যাব পিঠাটো বনাওঁতে, মোৰ 20 মিনিট লাগিছিলে। আৰু আপোনালোকে পৰে মিনিটে মানে উলটিয়াই চাই নাথাকিব, একেবাৰে গাপতে সিজিবলৈ থৈ দিব। আৰু যদি আমি বাৰে বাৰে চাই থাকোঁ তেতিয়া পিঠাটো ইমান ভাল নহয়, সেইবাবে একেবাৰে সময়টো চাই থাকিব, ঘড়ীৰ কাঁটা, আৰু 20 মিনিটৰ পিছত আপোনালোকে এবাৰ চেক কৰিব। ময়ো এনেদৰে ঢাকি ৰাখি দিছোঁ আৰু মই এতিয়া চেক নকৰোঁ, একেবাৰে 20 মিনিটৰ পিছত আপোনালোকক দেখাম। আৰু জুইটো একেবাৰে মিডিয়াম কৰি ৰাখিছোঁ আৰু পানীৰ কথাটো মন ৰাখিব, পানীখিনি বহুত বেছি দি নিদিব, জাষ্ট কাঁহীখন টাচ কৰি থাকিলেই হ'ল। আৰু 20 মিনিটৰ পিছত মই এতিয়া চাবলৈ আহিলোঁ, লগতে এডাল এতিয়া সিজাইছে নাই খুচি চাইছোঁ। এয়া চাওক, অলপমান সিজিবলৈ বাকী আছে, প্ৰায়ে সিজিছে আৰু জেগাত এয়া চাওক অকণমান লাগি আহিছে। আৰু মই 3 মিনিটমান ঢাকন লগাই ৰাখি দিলোঁ আৰু 3 মিনিটৰ পিছত দেখিছেনে, প্ৰায় ধুনীয়া হৈ গৈছে, সিজি আহিছে। আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু আপোনালোকক দেখাই আছোঁ।
এয়া চাওক গেছটো অফ কৰি দিলোঁ। এতিয়া এখন ছুৰী লৈ আহিছোঁ আৰু পিঠাটো মই পিচ পিচকৈ কাটিম। খুব ধুনীয়া লাগে এনেকুৱা, যিহেতু বেকিং পাউডাৰ চেনি দিছোঁ আৰু মিঠাটো ধুনীয়া, লগতে গাখীৰ আছে, হেল্ডি হয় আৰু ইয়াতে কোনো ধৰণৰ তেল ব্যৱহাৰ কৰা নাই। খাবলৈ খুবেই টেষ্টি, এক নতুন টেষ্ট পাব আপোনালোকে যদি এতিয়ালৈকে এইটো এনেধৰণে বনাই খোৱা নাই। আৰু মই খাই এনেদৰে বহুত ভাল পাওঁ, সেইবাবে ৰেচিপিটো বনাইছিলোঁ। যেতিয়া নেকি ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি যাওক। নতুন যিসকলে বনোৱা নাই এবাৰ বনাই ইয়াৰ জুতি ল'ব পাৰিব। ইয়াৰ খুব এটা ইউনিক টেষ্ট আৰু খাবলৈ খুবেই ভাল লাগে, বিশেষকৈ গৰমে গৰমে খাবলৈ আৰু ভাল লাগে। মই গোটেইখিনি কাটি ল'লোঁ, এতিয়া আপোনালোকক উলিয়াই দেখাম। এয়া চাওক থাল পিঠা ৰেডি হৈ গ'ল। খুব ছফ্ট হয় যিহেতু গাখীৰ দিছোঁ। আৰু এয়া দেখিছেনে, বেকিং দিয়াৰ বাবে বস্তুটো অকণমান ফুলি অলপ ডাঙৰ ডাঙৰ পিচ আকাৰত এনেকুৱা হৈ গৈছে। আৰু ইয়াৰ টেষ্টটো খুবেই ধুনীয়া। যদি আপোনালোকে বনোৱা নাই এবাৰ হ'লেও প্লিজ বনাই ইয়াৰ জুতি ল'ব বুলি মোৰ আশা থাকিল। আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব। যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। আৰু এইখিনিতে কওঁ যে যদি কোনোবা নতুন বন্ধু বান্ধৱীয়ে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে, তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল বটনটো প্ৰেছ কৰি অল কৰি থ'ব। তেতিয়াহে পুনৰ মই যি ভিডিঅ' দিওঁ আপোনালোকে নটিফিকেশ্যন পাব। আৰু ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ। পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। বাই বাই।